মহানগৰৰ এটা উপপথ, তিনি বছৰ ধৰি পথটোত কেৱল পানী। জমৰ যাতনাৰে যাতায়ত 200+ বাসিন্দাৰ, ৰহস্যজনকভাৱে বন্ধ পথ নিৰ্মাণৰ নিবিদা। গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ বাবে বিভিন্ন সময়ত ৰাজ্য চৰকাৰে বিভিন্ন অভিলাষী আঁচনিৰ কথা ঘোষণা কৰি থাকে, কিন্তু প্ৰকৃততে গুৱাহাটী মহানগৰী যে স্মাৰ্ট চিটিৰ কথা কৈ থাকে, সেই স্মাৰ্ট চিটি হৈছেগৈনে? আমি বিভিন্ন সময়ত বিভিন্ন প্ৰতিবেদনৰ জৰিয়তে মহানগৰীৰ ৰাস্তা ঘাটসমূহৰ সমস্যাৰ বিষয়ে আপোনালোকক দেখুৱাই আছিলোঁ, আৰু আজি আমি দেখুৱাম দিছপুৰৰ নিচেই কাষতে হাতীগাঁৱৰ লক্ষ্মীনাথ বেজবৰুৱাৰ 1 নম্বৰ উপপথৰ স্থানীয় বাসিন্দাসকলে, এই অঞ্চলটোৰ বাসিন্দাসকলে কেনেকৈ আছে বা কেনেকৈ তেওঁলোকে দৈনিক অহা গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ লক্ষ্মীনাথ বেজবৰুৱা পথৰ 1 নং উপপথৰ অৱস্থা এয়া। গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি ৰূপে গঢ়ি তোলাৰ বাবে ৰাজ্য চৰকাৰে সময়ে সময়ে বিভিন্ন অভিলাষী আঁচনি হাতত লৈছে। পিছে কেৱল কথাতহে নেকি এই অভিলাষী আঁচনি? তিনি বছৰ ধৰি পানীৰ তলত স্মাৰ্ট চিটি গুৱাহাটী মহানগৰীৰ এটা অঞ্চল। বাৰিষাটো বাদেই খৰালিও নিতৌ পানী গচকি অহা যোৱা কৰিব লাগে ৰাজধানী দিছপুৰৰ কাষতে থকা এই অঞ্চলৰ বাসিন্দাই। বাৰিষাটো বাদেই খৰালিতো একাঁঠু পৰ্যন্ত পানী। এদিন দুদিন নহয়, বিগত প্ৰায় 3 বছৰ ধৰি পথটোত এনেদৰেই পানী থকাত জীয়াতো ভুগিবলগীয়া হৈছে অঞ্চলবাসী ৰাইজে। যেন পথ নহয় একোখন বুৱতী নৈ। আৰু এতিয়া আপোনালোকে দেখিছে ন, ইমান বাৰিষা কালতো পানী থাকে, প্লাছ খৰালি কালতো পানী থাকে ইয়াত, আৰু অহা যোৱা কৰিবলৈ ইমান প্ৰব্লেম হয়, আৰু মানে ইয়াত থকা সকলো মানুহৰে প্ৰব্লেম হয়, অকল মোৰ বুলি নহয়। তো ইয়াৰ কাৰণে চৰকাৰে কিবা ব্যৱস্থা কৰিব লাগে, সেইটো আমি বিচাৰোঁ। কৈ থাকে কিন্তু একো এতিয়ালৈকে মানে কি কাৰ্যকৰী হোৱা নাই এতিয়ালৈকে, বিশেষকৈ এইটো ইয়াৰ কাৰণে। বাকীবিলাকত হৈছে নাই আমি ইমান খবৰ নাৰাখোঁ ন, কিন্তু ইয়াৰ কাৰণে এইটো আজি এতিয়া ইয়াত থকাও বহুত দিন হ'ল, প্ৰায় 6 মাহমানেই হ'ব হ'ল, কিন্তু 6 মাহে একে গতি, মানে বাৰিষা খৰালি একে গতি, আৰু পানী সমানেই থাকে, কেতিয়াও নকমে, আৰু ড্ৰেইনবিলাক পূৰা ফুল হৈ গৈছে ন, তো পানী যাবৰ কাৰণে একো ৰাস্তা নাই, আৰু সেইটো কাৰণে ৰাস্তাটো মেৰামতি কৰিব নালাগে, যদি ড্ৰেইনটো চাফা কৰি দিয়ে তেতিয়া পানীখিনি অট'মেটিক ওলাই যাব নিজে, ড্ৰেইন ফুল হৈ গৈছে, ড্ৰেইন ঠিক কৰা নাই, সেইখিনি। ভুক্তভোগী বাসিন্দাই জনোৱা মতে চৰকাৰী কৰ্তৃপক্ষৰ দায়িত্বহীনতাৰ ফলতেই বাসিন্দাসকলে এই দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বছৰৰ 12 মাহে পথছোৱা পানীৰ তলতেই থাকে। গুৱাহাটী পৌৰ নিগম, স্থানীয় বিধায়ককে ধৰি সংশ্লিষ্ট বিভাগসমূহক পথছোৱা যাতায়াতৰ বাবে উপযোগী কৰি দিয়াৰ বাবে কেইবাবাৰো আবেদন দিয়া হৈছিল যদিও আজি পৰ্যন্ত বিষয়টোত গুৰুত্ব নিদিলে কোনো এটা বিভাগে। গুৱাহাটী পৌৰ নিগমে পথটোৰ লগতে পথৰ কাষত থকা নলা পুনৰ নিৰ্মাণৰ বাবে নিবিদা আহ্বান কৰিছিল, কিন্তু ৰহস্যজনকভাৱে এই নিবিদা প্ৰক্ৰিয়া আধাতেই বন্ধ কৰি দিয়া হ'ল। উপায়বিহীন হৈ স্থানীয় ৰাইজে পথটোৰ কাষত বালি, বস্তা, ইটা, কাঠ আদি পাৰি অহা যোৱা কৰিব পৰাকৈ সুবিধা কৰি লৈছে। আমাৰ এইটো সেই লক্ষ্মীনাথ বেজবৰুৱা পথৰ প্ৰথম উপপথ, এইটো লেন 2, ইয়াতে আজি প্ৰায় 4 বছৰৰ পৰা আমাৰ এই অৱস্থা, মানে 4 বছৰ আগতে আমাৰ অলপ কম আছিল, তাৰপিছত লাহে লাহে বাঢ়ি গ'ল, পিছৰ বছৰ তাৰে পিছৰ বছৰ আৰু অলপ বাঢ়িলে, তাৰপৰা এতিয়া এনেকুৱা অৱস্থা, আমি মানুহে অহা যোৱা কৰিব নোৱাৰোঁ, ৰিক্সা এখন নাহে, 10 টকাৰ জেগাত আমি 50 টকা দিব লাগে, জোৰ জবৰদস্তি আনি পেলাই ৰিক্সাখনক, বা অ'টো আহিব নোখোজে, কোনোবা বেলেগ গাড়ীও আহিব নোখোজে, ওলা উবেৰ আহি কয় যে আমি খালত পৰিম, নাযাওঁ তাতে, তাৰপৰা ঘূৰি যায়, গতিকে আমাৰ অহা যোৱাটো সকলো মানুহৰ কাৰণে, সৰু ল'ৰা ছোৱালী, তিৰোতা কি মহিলা বা মতা মানুহ, বৃদ্ধ মানুহটো ওলাবই নোৱাৰে, সেই সকলোৰ কাৰণে ইয়াতে আমি আনকি বজাৰ সামৰ কৰিও খাব নোৱাৰোঁ, তেনেকুৱা অৱস্থা। আমি চৰকাৰক ইয়াৰ এই বিষয়ে আমি বহুতবাৰ জনাইছোঁ, তেওঁলোকে ইজনে সিজনক ঠেলে, সিজনে সিজনক ঠেলে, ঠেলা মাৰি মাৰি এনেকুৱা কৰি কটাই দিছে। এইবাৰ বোলে এবাৰ টেণ্ডাৰ হ'ল, টেণ্ডাৰ কেঞ্চেল কৰিলে, তাৰপিছত আকৌ টেণ্ডাৰ হ'ল, আকৌ কেঞ্চেল কৰিলে, এইবিলাক হৈছে তেওঁলোকৰ কাম। কিন্তু এনেই চৰকাৰে খুব উন্নয়ন কৰা বুলি পেলাই ঢোল ঢাল বজাই একেবাৰে ৰং ৰহইচ কৰি তেওঁলোকে টকা পইচা উৰাই আছে, অথচ এইখিনি কথা তেওঁলোকৰ আজিলৈকে মানে অকণমানো চকু মেলি চোৱা নাই। দিছপুৰৰ বিধায়ক অতুল বৰা, GMC কৰ্তৃপক্ষ, মেয়ৰ, কাউন্সিলৰক বাৰে বাৰে আবেদন জনোৱাৰ পাছতো সাধাৰণ ৰাইজে নাপালে কোনো সুফল। আম আদমী পাৰ্টীৰ মাছুমা বেগমক ৱাৰ্ড মেম্বাৰ হিচাপে ৰাইজে বহু আশা প্ৰত্যাশাৰে নিৰ্বাচনত জয় কৰাইছিল, কিন্তু তেওঁ সমাধান কৰিব পৰা নাই এতিয়া এই সমস্যা। মূলত হাতীগাঁও অঞ্চলত কৃত্ৰিম বানৰ সমস্যাই প্ৰধান সমস্যা হিচাপে স্থান পাই আহিছে, কিন্তু সেই জ্বলন্ত সমস্যাটোকে এতিয়া যেন তিলমানো গুৰুত্ব দিয়া নাই মাছুমা বেগমে।
প্ৰমাণ এই পথটোৱেই, যাৰ ফলত এতিয়া পথটোত এনেদৰেই পানী জমা হৈ থকাৰ বাবে দুৰ্গন্ধময় হৈ পৰাৰ লগতে সংঘটিত হৈছে বিভিন্ন দুৰ্ঘটনা। পথটোত কোনো ষ্ট্ৰীট লাইটৰ পোহৰ নথকাৰ বাবেই নিশা হ'লেই এম্বুলেঞ্চ ৰেপিড' বাহন সোমাব নোখোজে। এতিয়া স্থানীয় ৰাইজে হুংকাৰ প্ৰদান কৰিছে যে অনাগত দিনত যদি ঊৰ্ধ্বতম কৰ্তৃপক্ষই তেওঁলোকৰ সমস্যা সমাধান নকৰে তেনেহ'লে ৰাজপথলৈ ওলাব স্থানীয় ৰাইজ। ভিডিঅ' জাৰ্নেলিষ্ট ৰাকেশৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ প্ৰতিবেদন, দ্য ক্ৰছ কাৰেণ্ট।